পিতৃমাতৃক পূজা করা দিন পূজা মানে নৈবেদ্য পূজা করার কথা জানা ইয়াত আজি এই সভাখনত আপনার উপস্থিত আছে সভাপতি আমার এজন বিদ্যান্দর দাদা আছে দেশ যাও আহিছে আপনার আসলে পিতৃ মাতৃৰ প্ৰতি এইখন ঘৰলৈ গুচোৱাৰ পিছত বছৰকৰ মূৰত তিথিটো পালন কৰা এটা নিত্যজনৈতিক কথা কিন্তু পিতৃ আৰু মাতৃৰ গুণ ৰাজি আৰু বিশেষকৈ যি সাহিত্য সৃষ্টি কৰিছিলে সেইখিনি ছপাই সংকলন কৰি উলিয়াই দিয়া এই দায়িত্বটো খুব সন্মানিত কৰে আৰু যিহেতু অৰ্ণৱ জান নিজেই সৃষ্টি এই সাহিত্যৰ সৃষ্টিৰ পৃথিৱীখনত নিজে চহাইছে মৈয়াইছে নিজৰ উৰ্বৰতাক আৰু উৰ্বৰ কৰিবলৈ অহৰহ প্ৰচেষ্টা চলাই আছে মানসিক উৰ্বৰতা আৰু সাহিত্যৰ উৰ্বৰতা আৰু পিতৃ মাতৃৰ এই সেৱাৰ যিটো নৈবেদ্য আগবঢ়াইছে সেয়া তেখেতসকলৰ ৰচনা এইটো চিৰযুগমি আমি থাকি যাওঁ পূজা পাতল নাথাকে সাধাৰণভাৱে মানুহে পূজা পাতল কৰে তিথি পালন কৰে সেইটো কিন্তু ৰৈ নাযায় এইটো ৰৈ গ'ল এইটো যিমান দিনলৈকে অসমীয়া ভাষা থাকিব যিমান দিনলৈকে অসমীয়া কৃষ্টি থাকিব সাহিত্যৰ চৰ্চা থাকিব তেতিয়ালৈকে ক'ৰবাত নহয় ক'ৰবাত এইখিনি থাকি যাব আৰু থাকি যাব আজি আমাৰ খবৰ ইয়াত উপস্থিত সকলৰ সন্মুখত এইখিনি পঢ়িলে এনেকে বহুত বিজ্ঞ পুৰুষ আছে ব্যক্তি আছে বা চিত্ৰ আছে যি এনেকুৱা কাম কিছুমান কৰি থাকে নীৰৱে কৰি থাকে বহুতে কিন্তু বহুতে নীৰৱে বহুতৰ এই এনেকুৱা ধৰণৰ লিখা মেলা কাম বহুতে কৰে কিন্তু নীৰৱে কৰি থাকে আৰু নীৰৱেই নাইকিয়া হৈ যায় কাৰণ এই হাতে লিখা অৱস্থাত সেইখিনি তেনেকে উমলি যায় তাক এই কিতাপৰ আকাৰত প্ৰিণ্ট আকাৰত সেইখিনি বহুতৰ ওলাই অহা নাই কাৰণ দায়িত্ব লওঁতে কোনো নাই নিজৰ অত্যন্ত মানসিক তাগিদ এটা উৎপত্তি থকাৰ কাৰণে তেওঁলোকে লিখিছিলে আৰু এই অনুপজনৰো এই লিখাখিনি আজি এই ৰবচাকৰণ ধৰিছে ক্লাছ এইটৰ ল'ৰা যেতিয়া লিখিছিলে বগা আছিল ইয়াৰ ঘৰত অৰ্ণৱেও নাজানে তেতিয়া শৈশৱৰ এই ধামখঙীয়াত যে এখন নাটক লিখিলে ৰেডিঅ'ত এইখিনি ব্ৰডকাষ্ট হ'ল সেইটো ডাঙৰ কথা সেই দিনটো এতিয়া অৰ্ণৱে যেতিয়া আজিৰ দিনটোত হয়তো সেই স্মৃতিত সেই দিনখিনিলে ঘূৰি গৈছে তেতিয়া বিভিন্ন কথা তেওঁৰ মনত দলা দি আছে সেই ৰেডিঅ'ৰ সেই পৰিৱেশ সেই সময়ৰ সেই দাদাসকল মহেন্দ্ৰ দাদা আৰতি দাস বৈৰাগী বীণা বাইদেউ এই সকল মানুহৰ মীৰা বাইদেউ নীলুদা অৰুণ শৰ্মা এইসকলে ধৰা দিছে তেওঁৰ মনত আৰু নতুনকৈ এখন নিজক আৱিষ্কাৰ কৰিছে আৰু এই ফটোখনত অৰ্ণৱ জানৰ সেই তেতিয়াৰ হয়তো ক্লাছ এইট নাইনৰে এইখন মুখ হ'ব হয়তো ছেভেন এইটৰ হ'ব সেই মুখখন ইয়াত আহি আছে এইটো ডাঙৰ কথা যে অৰ্ণৱে আজি মুখখন ইয়াত দিয়া নাই হয়তো ব্লেক এণ্ড হোৱাইট এলবামত এতিয়া তেওঁৰ মোবাইলতটো নাই কোনো পেন ড্ৰাইভত নাই হয়তো কোনোবা এখন কলা বগা এলবামত ফটোত আছিলে আৰু সেইখন ইয়াত হাঁহি থকা সেই অৰ্ণৱ আৰু তেতিয়া ঊনৈছশ একাশী চনত আশী একাশী চনত এইটো বৰ ডাঙৰ কথা হয় সেই শৈশৱতে ৰেডিঅ'ত অনাতাঁৰ নাট লিখি নিজেই পৰিচালনা কৰা চৰিত্ৰ নিৰ্বাচন কৰা এইটো ডাঙৰ কথা হয়তো আৰু কোনো দ্বিতীয় হোৱা নাই মইনা মেলত হৈছিল যে নাজানো কিন্তু হয়তো মইনা মেলতো হোৱা নাই কাৰণ সদায় ডাঙৰসকলে সেই দায়িত্বটো লয় কিন্তু অৰ্ণৱৰ জীৱনত সেই দিনকেইটাই পৰৱৰ্তী আহি থকা সময়খিনিত জীৱনৰ পাঠ কৰোঁতে এই কামখিনি হয়তো সেইখন নাটক নহয় নাটক খুব এটা নিলিখাৰ চেষ্টা নকৰিলে তেতিয়া হয়তো এইখিনি চৰ্চা হোৱা হলে এই নাটকখনৰ ওপৰত আজিৰ দিনত হোৱা হলে আৰু ইয়াৰ পিছত কেইবাখনো নাটক সৃষ্টি হ'লহেঁতেন নিজেই কৈছে
বিজ্ঞান বিজ্ঞানৰ ছাত্ৰ হল ল পঢ়িলে মাছ কম কৰিলে বিভিন্ন পঢ়াশুনাৰ মাজত গৈ গৈ তেওঁ লিখা মেলাৰ ধাৰাটো এটা পুনৰূপ ল'লে তেওঁ উপন্যাস লিখিলে গল্প লিখিলে প্ৰকাশ কৰিলে ইংৰাজীত লিখিলে অসমীয়াত লিখিলে আৰু আমাৰ লগত সম্পৰ্ক হয়তো এই ওচৰ নাথাকিল যদি আমি কৰা কামটো আমাৰ ধৰ্মটো তেওঁ দীক্ষা নহ'লে তাৰমানে চলচ্চিত্ৰৰ ওচৰ নাথাকিল নষ্ট হ'লে কাৰণ তেওঁ চলচ্চিত্ৰৰ ওচৰ চাপিলে কাৰণ আমাৰ ওচৰ চাপিলে আমাৰ লগত বিভিন্ন অনুষ্ঠানত তেওঁ ৰাজা হ'ল কথোপকথন হ'ল তেওঁ লিখা মেলা কৰিলে আমাৰ কামৰ ওপৰত লিখা মেলা কৰিলে আটাইতকৈ ডাঙৰ কথা আমাৰ ডক্টৰ ভূপেন হাজৰিকাৰ খুব ঘনিষ্ঠভাৱে